হেল্ল' এভৰিওৱান, আসসালামু আলাইকুম। কেনেকুৱা আপোনালোকৰ আশা ৰাখিছোঁ, আপোনালোক সকলো ভালে আছে। আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল মেহেৰ ৱৰ্ল্ডলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি এটা হেল্ডি ৰেচিপি লৈ আহিছোঁ, সেইটো হৈছে মাগুৰ মাছৰ জোল। মাগুৰ মাছৰ জোল জালুক দি প্ৰায় সকলোৱে বনায় খায় ঘৰত, তথাপিও মইনো কেনেদৰে বনাওঁ তাকে আপোনালোকক দেখাওঁ বুলি ভাবিলোঁ। আশা ৰাখিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব। পুখুৰীত মাছ ধৰা হৈছিলে, তাতে মাগুৰ মাছ দুটা আৰু শিঙি মাছ কেইটামান পাইছিলে। তাৰে মাগুৰ দুটা মই ভালদৰে কাটি বাছি ধুই ল'লোঁ। এফালে এখন কেৰাহীত মিঠাতেল অলপ গৰম হ'বলৈ দিলোঁ। মিঠাতেলখিনি গৰম হওঁতে এফালে মই মাছখিনি নিমখ আৰু হালধি অলপ ভালদৰে সানি ল'লোঁ। সানি লৈ পেলাই যেতিয়া তেলখিনি গৰম হ'ল, তাতে মই মাছখিনি অলপকৈ ভাজি ল'ম। কাৰণ বেছিকৈ ভাজিব নালাগে, অলপীয়াকৈ ভাজি ল'লেই হ'ল। বেছিকৈ ভাজি দিলে মাছৰ যিটো গুণাগুণ সেইটো কমি যায়, সেইটো কাৰণে মই অলপীয়াকৈ ভাজি লৈছোঁ। এইটো এটা হেল্ডি ৰেচিপি হয় যিহেতু মাগুৰ মাছটো বহুত স্বাস্থ্যৰ কাৰণে ভাল, আৰু সৰু ল'ৰা ছোৱালীক খোৱাবলৈ পাৰিলে বহুতেই ভাল। ইলুটি সিলুটি কৰি অলপ ভাজি ল'লোঁ আৰু বেছি সময় ভাজি নাৰাখোঁ। এতিয়া মই এইখিনি বেলেগ এটা পাত্ৰত নমাই ল'ম। আৰু এয়া দেখিছে আমাৰ বাৰীৰ ধনিয়া হয়, সেই ধনিয়া এমুঠিও লৈ লৈছোঁ। আৰু একেখিনি তেলতে মই প্ৰথমতে পিঁয়াজ দিছোঁ। পিঁয়াজ মই এটা ডাঙৰ চাইজৰ পিঁয়াজেই লৈছোঁ। পিঁয়াজ অকণমান সৰহ হ'লে খাবলৈ ভাল হয়, সেইটো কাৰণে পিঁয়াজ অলপ সৰহকৈ দিছোঁ। পিঁয়াজখিনি দি মই এক মিনিটমান সময় পিঁয়াজখিনি তেলতে ভাজি ৰাখিম। বেছিকৈ ৰঙচুৱা কৰি নাভাজোঁ, এনেই অলপকৈ ভাজিম। পিঁয়াজখিনি বৰ বেছি এটা ৰঙচুৱা কৰিব নালাগে, অলপকৈ ৰঙচুৱা হ'লেই হ'ব। আৰু এতিয়া ইয়াতে মই দি দিম মছলাখিনি। এয়া মই লৈছোঁ অকণমান গৰম মছলা, অকণমান ৰং জলকীয়া, আদা নহৰু, আদা নহৰু পেষ্ট লৈছোঁ, নহৰু এচামুচ আৰু আদা আধা চামুচ দিছোঁ। কিন্তু মাছত প্ৰায় মানুহে আদা নিদিয়ে, কিন্তু মই অকণমান আদা দিওঁ, সেইটো কাৰণে দিছোঁ। আপোনালোকে যদি আদা খাই বেয়া পায় তেনেহ'লে নিদিলেও একো নাই। আৰু ভালদৰে লৰাই লৈছোঁ আৰু সোৱাদ অনুপাতে নিমখ দিছোঁ, হালধি দিছোঁ। আকৌ লৰাই লৈছোঁ। এতিয়া ইয়াতে মই অলপ গৰম পানী দিছোঁ। পানীখিনি যেতিয়া উতল আহিলে তেতিয়া মই আগতে ভাজি থোৱা মাছখিনি তাতে দি দিলোঁ। আৰু এতিয়া লৈছোঁ এয়া জালুক। জালুক মই গুড়ি কৰি লৈছোঁ, গুড়ি কৰি তাতে জালুক দি দিছোঁ এচামুচ। জালুক অকণমান বেছি হ'লে খাবলৈ ভালেই লাগে, জ্বলা হ'লে, যিহেতু এতিয়া বতৰো ঠাণ্ডা। এতিয়া ঢাকন লগাই 5-10 মিনিট সময় সিজিবলৈ দিম। আৰু যেতিয়া সিজি গ'ল, এতিয়া তাৰ ওপৰত মই কেঁচা ধনিয়া পাত দি দিছোঁ। দেখাইছিলোঁ এই ধনিয়া পাত বাৰীৰ হয়। আৰু অলপ সময় সিজিব দিলোঁ, যেতিয়া পানীটো কমি আহিব তেতিয়া মই অকণমান লৰাই ল'ম। বেছি জোল ৰাখিব নালাগে, বেছি জোল ৰাখিলে খাবলৈ ভাল নহয়, সেইটো কাৰণে মই পানীটো আৰু অকণমান শুকুৱাই ল'ম। এয়া চাওক, মোৰ মাগুৰ মাছৰ জোল ৰেডি হৈ গ'ল। মই পানী বেছি নাৰাখিলোঁ, আপোনালোকে ইচ্ছা কৰিলে আৰু পানী ৰাখিব পাৰে। আশা ৰাখিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব। আৰু যদি ভাল পাইছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।